আমাৰ যোজন এমপ্লয়ী তেখেত ডেলিভাৰী এক্সিকিউটিভ হয় ৰফিক উদ্দিন হুসেন বুলি পেলাই তেখেতে ফিল্ডত তেখেতৰ নৰ্টম পানীগাঁৱত ঘৰ তেখেতে তাৰপৰা ফোন কৰিলে যে তেখেতক কোনোবা ডকাইতি কৰিছে বুলি পেলাই তাৰপিছত আমি লগে লগে গৈ আমি সেই জেগাডোখৰ পালোঁগৈ আমি ইয়াৰ অফিচৰ পৰা গোটেইখিনি গ'লোঁ গৈ দিওঁ তেওঁ পৰি আছে তাত গোটেই গাত তেওঁ হাতে চাতে সকলোতে তেওঁ ব্লেড দি পেলাই মানে আকুহি দিয়া ব্লেড দি তেওঁ আক্ৰমণ কৰিছে আৰু আক্ৰমণ কৰি পেলাই তেখেতৰ দিনটো তেওঁ তেখেত যিটো ডেলিভাৰী কৰে ফ্লিপকাৰ্ট ডেলিভাৰী কৰে তেখেতে ডেলিভাৰী কৰি পেলাই তেখেতৰ লাষ্ট এটা ডেলিভাৰী দিবলৈ আছে জাচিংপাৰ ওচৰত সেইটো তেখেতে কাষ্টমাৰজনে তেখেতক মাতিছিলে জাচিংপাৰ ওচৰলৈ সেই তালৈ গৈ থাকোঁতে তেখেতৰ মানে সেই জংঘলৰ অকণ খালী জেগা আছিলে যিটো সন্ধিয়া হৈছিলে অকণমান সেইখিনি জেগাতে তাৰপৰা হঠাৎ সেই পথাৰৰ ফালৰ পৰা ছয় সাতজন ল'ৰা ওলাই আহিলে মুখত কুৰা কাপোৰ বান্ধা ওলাই তেওঁক ধৰিলে হেঁচা মাৰি ধৰিলে আৰু তেওঁক পইচা যিটো বেগ আছিলে সেই বেগটো তেওঁৰ পৰা বিচাৰিলে তেওঁ দিব নোৱাৰা বুলি কোৱাৰ কাৰণে তেখেতক ওপৰত জোপৰি ব্লেড দি আঘাত কৰিলে হেলমেটটো লৈ পেলাই তেওঁ মূৰত আঘাত কৰি সেই বেগটো তেওঁৰ পৰা পইচা যিটো বেগ আছিলে যিটো দিনটোৰ কালেকশ্যন কৰিছিলে কেছ কালেকশ্যন সেইখিনি পইচা লৈ পেলাই তেওঁলোকে মানে বৰঘাটৰ তেওঁ কোৱা মতে বৰঘাটৰ ফালে দৌৰ মাৰি পেলাই আন্ধাৰ দৌৰ মাৰি পেলাই সেইফালে গোটেইকেইজন গুচি গ'ল আমি গৈ পেলাই তেওঁক তাৰপৰা আনিলোগে আমি আৰক্ষীক খবৰ দিলোঁ এতিয়া চবতকৈ ডাঙৰ কথাটো হ'ল আজিৰ দিনত কৰ্মৰ অভাৱ আৰু এইবিলাক সৎ এটা কাম তেওঁলোকে পথ বাছি লৈ পেলাই মানে কামটো কৰি আছে কিন্তু সেই কামটো কৰিব যাওঁতে তেওঁলোকে এতিয়া কিছুমান অসৎ এইবিলাক ড্ৰাগছ এডিক্ট ল'ৰা বুলিয়ে ক'ব লাগিব কিয়নো তাৰ ওচৰত আমি চাওঁতে টৰ্চ মাৰি চাওঁতে দেখা পাইছোঁ বহুত ড্ৰাগছৰ খালী এইবিলাক বটল নিচাজাতীয় বস্তুৰ বটল কিছুমান পৰি থকা দেখা পাইছোঁ গতিকে নিচাৰ হেৰিতে তেওঁলোকে এইবিলাক বেয়া কাম কৰিছে গতিকে এইটো খুব বেয়া হৈছে অনুৰোধ জনাইছোঁ আমি প্ৰশাসনক আৰু সেই অনুৰোধ জনাইছোঁ তৎকালে যাতে এই মানে দোষীক কৰায়ত্ব কৰিব লাগে আৰু সমাজ সেইটো তেওঁ দিবলৈ নাপালে নহয় তেওঁ গৈ থাকোঁতে হৈছে ৰাস্তাতে সেইটো আমাৰ ছিষ্টেমত ওলাই যাব কোনজন কাষ্টমাৰ লাষ্ট কাষ্টমাৰ আছিলে আমাৰ ছিষ্টেমত ওলাই যাব সেইটো কিন্তু তেওঁ গৈ জেগাডোখৰ নাপালেগৈ জাচিংপান পোৱাৰ আগতে তেখেতক সেইখিনি জেগাত তেওঁ এইটো চাগে আগৰ পৰা তেওঁলোকক ট্ৰেক ফল যিহেতু তেওঁ সেই এৰিয়াতে তেওঁ ডেলিভাৰী কৰে যিহেতু সদায় সেইটো জেগাতে তেওঁ যায় হয় মানে আমি এটা চাইছোঁ 40,000 টকা হ'ব হয় তেওঁ কালেকশ্যন তেওঁ তাত আছিলে বুলি অনুমান কৰিছোঁ মানে এটা ৰাফলি আমি চাইছিলোঁ ভালকৈ অফিচত গৈ পেলাই চালেহে আমি গম পাম